नमस्कार स्वागतम जानाइছো মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালে আছে আৰু ফাইনালি চাওঁতে সময় পালেহি। অহা ৩ তাৰিখৰ পৰা ইন্টাৰভিউ আৰু প্ৰথম পৰ্যায় যেহেতু ছোৱালীখিনিৰ পৰা আৰম্ভ হ'ব, তো ছোৱালীখিনি এতিয়া হাজু হ'ব হৈ গ'ল। আৰু আজি ২৬ তাৰিখ, ২৭ তাৰিখ আৰু এফালে ৪-৫ দিন আছে। তো ৫ দিনৰ ভিতৰত আপোনালোকৰ অগ্নিপৰীক্ষা হাজু। কাৰ ভাগ্যত কি আছে, কোনে কোনে অসম আৰক্ষী খাকী ইউনিফৰ্ম পিন্ধিবলৈ পাব আৰু যিসকলে গ্ৰেড ৩ যায় তেওঁলোকে আকৌ নতুন যি কেমোফ্লাজ ড্ৰেছ আছে কেমোফ্লাজ ড্ৰেছ পিন্ধিবলৈ পাব। মুঠতে এটা ফুল জুজ সম্পূৰ্ণ এক বছৰ মূৰত আপোনালোকৰ ইণ্টাৰভিউটো অনুষ্ঠিত হ'বলৈ গৈ আছে। সকলো এক্সাইটেড হৈ আছে। তাৰ মাজতে মোক বহুতে সুধি আছিলে দাদা লখিমপুৰ টেকটো কিমান বনাই আছে। লখিমপুৰ টেকটো ৪০০ মিটাৰ টেক বনাই হৈ গ'ল, কমপ্লিট হৈ গ'ল, ফিলচিল হাজু। তাৰপিছতে লিগিপুখুৰী যি আছে শিৱসাগৰ লিগিপুখুৰী ফাৰ্ষ্ট এপিভিএন তাত আপোনালোকৰ ৪০০ মিটাৰ টেক বনাইছে, সেইটো ৰেডি হৈ গ'ল। আৰু লখিমপুৰৰ টেকটো ৪০০ মিটাৰ চৰি আমাৰ उदालगुरी जिलार टेक ৪০০ মিটাৰ हेतु रेडी हो गल। मोक बहुत किजन भाइटिया मोले फटो पठियाले और आम ह्वाट्सएप ग्रुपतो दिसे। तार पिछते नगाँव टेक ৩২০ करिसे हेतु रेडी और जिमान बिलाक लड़ाई तार प्रेक्टिस करि आसिले हेबिलाक ग्राउंडत आजि तारिखत हकलो प्रेक्टिस बन्ध करिले जेहेतु फिल्डबिलाक रेडी हो गल। तो एतिया आपलोकर ৩ तारिखर পৰা आरम्भ हब आपलोकर अग्नि परीक्षा। तार कारणे प्रस्तुति बहुतरे सम्पूर्ण हो गल, किन्तु कारबार जार ना हुआ अर्थात लड़ाबिलकर कारण अलग टाइम पा, तो भालके टाइम पा प्रिपेरेशन तो कर राखक। तो आज मैं आरक्षी आबलगिया जी प्रसेस आसे जे आपलोकर ৩ तारिखर के प्रसेस आपन कि लगे आपलोकर डकुमेंट्स चेक कोड करिब, आपलोकर मेडिकल चेक कोड करिब, आपलोकर जोख मार्क जी PST आछे सेटु कोड करिब बा रानिंग केनेदरे स्टार्ट हबो गुटे प्रोसेस तो फुल प्रोसेस तो मैं आपलोकर देखाबले चेष्टा करिम। आशा करो भिडिओ आपलोके हेकलके चाब स्किप नकराके। और एक्चुअली भिडिओ जिसकले प्रथमबार कारण इंटरव्यू दिबले जाबो तेनलोकर कारण इम्पर्टेन्ट। और आगते जीबिले इंटरव्यू दी आरक्षी कारण कोनो प्रब्लेम ना, किन्तु फार्स्ट टाइम जिसमें इंटरव्यू दी जाए भिडिओ इम्पर्टेन्ट आपलोक एक बारे मिस नक शेषलेके चाब। और एटा सरू अनुरोध जिसमें मोर चेनेल फार्स्ट टाइम चाइसे आपलोके चेनेल सबसक्राइब कर दी कर राखिब, भिडिओ लाइक करिब और शेयर करिब। और आज भिडिओ मैं आशा करिছোঁ यथेष्ट संख्यक अंत एकदम कम ১০০০ लाइक हक और भिवास तो ৫০,০০০ हक, कारण के गोटे विषयखिनि यात सोमाय आछे जिनखिनि आपलोके बिचारि आछिले। तो बहुतखिनि आशा करिছোঁ এই ভিডিওটোৰ পৰা। তো ভিডিওটো আৰম্ভ কৰিছোঁ। মোৰ যিখন বোৰ্ড আছে হোৱাইট বোৰ্ডখন অলপ সৰু হৈছে, সেইকাৰণে অলপ ডাঙৰ কৰিবলৈ অলপ অসুবিধা হৈছে। থুলমূলকৈ কথাখিনি এটা চাই কৰি দিম আপোনালোকৰ বুজাত যাতে অসুবিধা নহয়। তাৰপিছতে আপোনালোকৰ যদি ডাঙৰ বোৰ্ড হয় বেছি সুবিধা হয় কথাখিনি ক'বলৈ, কিন্তু সৰু বোৰ্ড তথাপি মই ডাঙৰ বোৰ্ড যোগাৰ কৰিব নোৱাৰিলোঁ। তো সৰু বোৰ্ডতে আপোনালোকৰ কথাখিনি মই শ্বেয়াৰ কৰিম, আশা কৰোঁ আপোনালোকে নিশ্চয় বুজি পাব। তো প্ৰথমতে আপোনালোকে য'ত আছে আপোনালোকে ৰাতি যিহেতু ৬টা বজাত আপোনালোকৰ ৰিপৰ্টিং দিছে, ৬টা বজাত ৰিপৰ্টিং হোৱাৰ লগে লগে আপোনালোকে প্ৰায় ৩টামান বজাৰ পৰা আপোনালোকৰ লাইনিং হ'ব, লাইন আপ হ'ব। তো লাইন আপ হোৱাৰ লগে লগে আপোনালোকে ইয়াত লাইন পাতিলে, লাইন আপ পতাৰ লগে লগে আপোনালোকৰ ইয়াতে যেতিয়া ৬ বাজিব, ৬ বজাৰ লগে লগে আপোনালোকক গেটত সোমাবলৈ দিব। আৰু সেই গেটত সোমাবলৈ দিবলৈ হ'লে আপোনালোকক কি লাগিব, দুটা বস্তু লাগিব। এটা বস্তু লাগিব আই কাৰ্ড লাগিব, আপোনালোকৰ এটা আইডেণ্টি প্ৰুফ লাগিব আৰু এটা লাগিব এডমিট কাৰ্ড যিখন আপোনালোকে ইণ্টাৰভিউ ডাউনলোড কৰিছিলে, মানে PET দিবলৈ ডাউনলোড কৰিছিলে, সেই ডাউনলোড কৰিবলৈ লোৱা এডমিট কাৰ্ডটো লাগিব। তো আপোনালোকৰ তাৰপিছতে সোমাই গ'ল। তো সোমাই যোৱাৰ লগে লগে আপোনালোকে ইয়াৰ পিছত আকৌ পুনৰ আপোনালোকক মেইন যিটো ডকুমেণ্টছ আছে DC আছে, ইয়াত এখন টেবুল থাকিব। টেবুল এখন বুলিয়ে নহয় কেইবাখনো টেবুল থাকিব, তাত কেইবাজনো অফিচাৰ থাকিব বা পুলিচৰ মানুহ থাকিব। আপোনালোকৰ ডকুমেণ্টবিলাক চেক কৰিব। ডকুমেণ্টবিলাক চেক কৰাৰ লগে লগে আপোনালোকৰ যিমানখিনি ডকুমেণ্টছৰ কোৱালিফিকেশ্যনৰ ডকুমেণ্টছ আছে, এডুকেশ্যনেই হওক বা গেমছৰ হওক বা ইত্যাদি ইত্যাদি মানে যিমানবিলাক ডকুমেণ্টছ আছে ডকুমেণ্টবিলাক চেক কৰিলে, ডকুমেণ্টবিলাক চেক কৰাৰ পিছতে আপোনালোকক জোখ মাৰ্ক যিটো PST হয় ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট তাত আপোনালোকলৈ লৈ যাব। तो PSTলৈ নিব। PSTত আপোনালোকৰ গোটে জোখমাৰ্ক কৰিলে, জোখমাৰ্ক কৰাৰ লগে লগে আপোনালোকৰ মেডিকেললৈ লৈ যাব। তো ইয়াতে এটা মানে অলপ পাজল এটা থাকিব। PSTত কিছুমানৰ হাইট আছৰ লোক চাপৰ এখিনি হ'ব, যাৰ কোৱালিফাইড হয় তেওঁলোকক নেক্সট যিটো ইভেণ্ট আছে সেই মেডিকেল ইভেণ্ট সেইটো ইভেণ্টলৈ লৈ যাব। কিন্তু PSTত আপোনালোকৰ যিখিনি ফিজিকেল আনকোৱালিফাইড হ'ব সেইখিনি তেওঁলোকক উলিয়াই দিব। তো উলিয়াই দিয়া মই কথাটো আশা কৰা নাই, কোনোবা যে ওলাই যাওক। ইমান এক বছৰ মোৰ ইণ্টাৰভিউ পাতিছে, আপোনালোকে কোনোবাই ওলাই যাব বুলি মই আশা কৰা নাই, সেইকাৰণে মই দেখুওৱা নাই। কিন্তু আপোনালোকে যেতিয়া মেডিকেল নিব, মেডিকেলৰ পিছতে আপোনালোকৰ ইয়ালৈ আনিলে, ইয়ালৈ আনিলে। তো ইয়াতে এখন টেবুল থাকিব। সেই টেবুল থকাৰ পিছতে আপোনালোকৰ তাত যিমানবিলাক চেছ নাম্বাৰ আছে চেছ নাম্বাৰবিলাক আপোনালোকক পিন্ধিবলৈ দিব। চেছ নাম্বাৰ পিন্ধিলে, পিন্ধিৰ পিছতে আপোনালোকৰ ইয়াত অলপ দেৰি বহিব লাগিব। ইয়াত বহাৰ পিছত আপোনালোকে চেছ নম্বৰ লগাবলৈ দিলে। চেছ নম্বৰ পিছতে আপোনালোকক ইয়াৰ যিজন মানুহে দৌৰ মাৰিবলৈ যাব তেওঁলোকৰ নামৰ এগেইনষ্ট এখন চাৰ্ট ওলাব আৰু সেই চাৰ্টখন লৈ ৰানিং টেকৰ ওচৰলৈ যাব লাগিব। আৰু আপোনালোকে এইটো দেখিছে, এইটো যিটো কলম দেখিছে CM বা এইটো হ'ল মানে চেয়াৰমেন হ'ল চিলেকশ্যন কমিটিৰ চেয়াৰমেনৰ এখন টেবুল থাকিব। তাত আপোনালোকৰ কমাণ্ডেণ্ট ছাৰ বা SP ছাৰ, সন্মানীয় কমাণ্ডেণ্ট ছাৰ বা SP ছাৰ থাকিব, যিহেতু তেখেত চেয়াৰমেন থাকিব সেই চিলেকশ্যন কমিটিৰ। तो तेखेत থাকিব, তেखेতৰ উপস্থিতিতে আপোনালোকক গোটেই কথাখিনি বুজাব, কথাখিনি বুজাই দিব যে আপোনালোকে কেনেকৈ দমাইব লাগিব, কি কৰিব লাগিব, কেনেকৈ কিব গোটেই মাৰ্কখিনি তেখেতে আপোনালোকক ব্ৰিফিং কৰিব। ব্ৰিফিং কৰাৰ পিছতে আপোনালোকক এই টেবলৰ পৰা আপোনালোকক ইয়ালৈ ৰানিং টেকলৈ লৈ গ'ল। তো আপোনালোকৰ ইয়াৰ পৰা ৰানিং টেক হ'ব আৰু সেই ৰানিং টেকত আপোনালোকক 10টাও দিব পাৰে, 20টাও দিব পাৰে, 50টাও দিব পাৰে, 80টাও দিব পাৰে। কিন্তু যোৱাবা 80টালৈকে দিছে নলবাৰীত, আৰু কিছুমান গুৱাহাটী ফিল্ডত দিছিলে 50টাকে দিছিলে। সো বেলেগ বেলেগ কথা আৰু, কিন্তু ফাৰ্ষ্ট টাইম 10 20 15টা মানকৈ দিয়ে প্ৰথম গ্ৰুপটো, তাৰ পিছৰ পৰা আপোনালোকৰ বাহি বাহি গৈ থাকিব। তো ৰানিং টেকটো দিলে আপোনালোকৰ ৰানিং টেকটো বহুতৰে বহুত ধৰণৰ হ'ব পাৰে। কিছুমানৰ ৰানিং টেক 400 মিটাৰ, কিছুমানৰ 320, কিছুমানৰ তোমাৰ 200 মিটাৰ টেক হ'ব পাৰে। তো যিমানে যি নহওক আপোনালোক সকলোৱে জানে 200 মিটাৰ টেক কিমান হ'ব, 16 পাক হ'ব, আৰু যদি 400 মিটাৰ হয় ঠিক তেনেকৈ 8 হ'ব, 8 পাক হ'ব। তাৰপিছতে আপোনালোকৰ যোনসকলে ৰানিং কোৱালিফাইড কৰিলে, ৰানিং কোৱালিফাইড কৰাৰ লগে লগে আপোনালোকক দুটা গ্ৰুপ কৰিব। এটা ৰানিং পাছ কৰাখিনি ইয়াত বহালে, এইটো পি লিখিছে, ৰানিং পাছ কৰাখিনি বহালে, আৰু আনফালে হ'ল ৰানিং ফেইলখিনি ইয়াৰফালে বহালে। তো ৰানিং পাছ কৰাখিনিকো আপোনালোকৰ এখন চাৰ্ট দিব যে আপোনালোকে কিমান পাক মাৰিলে, কিমান মিনিটত সোমালে। ঠিক তেনেকৈ আপোনালোকৰ ৰানিং ফেইলখিনিতো ক'ব, গম পাব যে আপোনালোকে মানে কেইপাক মাৰি বা কিমান সময়ত আপোনালোকে কি কাৰণে ফেইল হ'ল, আপোনালোকৰ সময়মতে নাপালে সেইকাৰণে আপোনালোকে ফেইল হ'ল। তাৰপিছতে আপোনালোকৰ ফেইল হোৱাখিনি আপোনালোকৰ তাতে আপোনালোকৰ এই টেবুলৰ পৰাই আপোনালোকক ডিছকুৱালিফায়াৰ মানে কপিটো দিব। কপিটো দি পিনি তেতিয়াহ'লে আপোনালোকে বাহিৰ হৈ যাব লাগিব। এইফালে এইটো ৰাস্তাই আপুনি থাকিব, মানে যিকোনো ৰাস্তাই হ'ব পাৰে, মই এনেই দেখাইছোঁ আপোনালোকক। এইফালে আপোনালোকে ওলাই গ'ল। তাৰপিছতে আপোনালোকৰ যিখিনি পাছ থাকিব ৰানিঙত, যিখিনি পাছ সেই পাছখিনি আকৌ এইফালে লং জাম্পলৈ লৈ যাব। তো লং জাম্পৰ টেবুল দিব, লং জাম্পৰ টেবুলটো বোলে তাত আপোনালোকে ইয়াত লং জাম্প মাৰিলে, ইয়াত লং জাম্প মাৰিলে। লং জাম্প মৰাৰ পিছতে আপোনালোকৰ লং জাম্পৰ তাতো দুটা গ্ৰুপ থাকিব, এটা লং জাম্প পাছ আৰু এটা লং জাম্প ফেইল। তো তাত আপোনাৰ লং জাম্পত আপোনালোকৰ তিনিটা চান্স দিব, আপোনালোকে নিশ্চয় জানে। এই তিনিটা লং জাম্পত প্ৰায় ল'ৰাই পাছেই কৰে বাৰু, ফেইল কৰা বুলি নাই। মই ইয়াত পাছ ফেইল কৰা বুলি মই আশাই কৰা নাই কোনোবাই যে ফেইল কৰিব। তথাপিতো তাত পাছ কৰা এটা গ্ৰুপ থাকিব আৰু ফেইল কৰা এটা গ্ৰুপ থাকিব। পাছ কৰা গ্ৰুপটো আকৌ মানে ইয়াতো এটা কণ্ডিশ্যন আছে কি, যদি আপুনি এ বি হয় তো এ বি হ'লে আপোনাৰ নেক্সট ইভেণ্ট যিটো চি নাপ আছে চি নাপলৈ যাব, আৰু যদি আপুনি ইউ বি হয় তেতিয়াহ'লে ইউ বি হ'লে আপোনাৰ লং জাম্পতে আপোনাৰ ইভেণ্ট শেষ। আপোনাৰ এই যি লং জাম্প দেখিছে লং জাম্পতে ইভেণ্ট শেষ, আৰু লং জাম্পতে আপোনাৰ ৰানিং আৰু লং জাম্পৰ যিটো মাৰ্কছ আছে মাৰ্কছ আপোনাৰ এখন চাৰ্ট দিব, যিখন চাৰ্ট লৈ আপোনাৰ নেক্সট যেতিয়া আপোনাৰ মানে ইভেণ্ট শেষ হৈ গ'ল, মানে ইণ্টাৰভিউ ইভেণ্ট হৈ গ'ল, ইণ্টাৰভিউ শেষ হোৱাৰ কাৰণে আপুনি বাহিৰলৈ ওলাই যাব লাগিব, আপোনাৰ তাত কাম শেষ। যদি আপোনাৰ প্ৰিফাৰেঞ্চত আপুনি এ বি আৰু ইউ বি দুয়োটাই আছে তেতিয়াহ'লে আপুনি এ বি যদি হয় আকৌ আপোনাৰ এই চিন টাপলৈ আহিব লাগিব। তো চিন টাপলৈ আহিব লাগিব, চিন টাপ মাৰিলে ঠিক তেনেকৈ চিন টাপৰো আপোনাৰ দুটা গ্ৰুপ থাকিব, এটা পাছ আৰু এটা ফেইল থাকিব। তো যিখিনি ফেইল থাকিব সেই ফেইল চিন টাপৰ ফেইল কৰিলে ফেইল হোৱাখিনি আকৌ আপোনাৰ তাত আপোনাৰ ডিছকুৱালিফাইড কৰি পিনি উলিয়াই দিলে, আৰু যিখিনি পাছ থাকিলে পাছ কৰাখিনি আকৌ তেওঁলোকৰ যিখিনি জেৰক্স কপি আছে জেৰক্স কপি ৰাখিব, ৰাখি পিনে নেক্সট তেওঁলোকৰ কাৰ্টৰ মাৰ্কছলৈ ৰ'ব লাগিব যে তেওঁলোকৰ নেক্সট যেতিয়া আকৌ মানে ফিজিকেল এফএনচি টেষ্টৰ পি ই টিৰ যেতিয়া ফাইনেল লিষ্ট হ'ব, ফাইনেল লিষ্ট হোৱাৰ পিছতহে তেওঁলোকক মানে ওলাই যাব, তেওঁলোকৰ তাত সেইটো হ'ব। তো কথাখিনি ঠিক তেনেকুৱা ধৰণৰ। আপোনালোকে ফাৰ্ষ্ট টাইম আপোনালোকে যেতিয়া সোমাই যাব, মই কথাখিনি পুনৰ কৈছোঁ, যেতিয়া আপোনালোকে সোমাই যাব আই কাৰ্ড আৰু এডমিট কাৰ্ড দেখালে, এডমিট কাৰ্ড বা ভোটাৰ কাৰ্ড বা আই কাৰ্ড পান কাৰ্ড যি দেখালে, দেখাৰ পিছত আপোনাৰ ডকুমেণ্ট চেক হ'ব। ডকুমেণ্ট চেক হোৱাৰ পিছতে আপোনালোকৰ জোখ মাৰ্ক হ'ল, পি এছ টি হ'ল, ফিজিকেল ষ্টেণ্ডাৰ্ড হ'ল। পি এছ টি হোৱাৰ পিছতে আপোনালোকৰ মেডিকেল হ'ব, মেডিকেল হোৱাৰ পিছতে আপোনালোকৰ চেষ্ট নাম্বাৰ পিন্ধিবলৈ দিব, চেষ্ট নাম্বাৰ পিন্ধাৰ পিছতে আপোনালোকৰ ৰানিং টেকল নিব। ৰানিং কৰিলে, ৰানিং কৰাৰ পিছতে আপোনালোকে ৰানিং পাছ কৰিলে, তাত আপোনালোকক দেৰি বহালে, তাত 10-15-20 মিনিট বহালে। বহাৰ পিছতে আপোনালোকৰ লং জাম্পলৈ লৈ গ'ল। তো লং জাম্পৰ পিছতে আপোনালোকৰ যদি ইউ বি হয় তেতিয়া লং জাম্পতে আপোনাৰ শেষ ইভেণ্ট, আৰু যদি আপুনি এ বি হয় ঠিক তেনেকৈ আপুনি আকৌ চি নাপলৈ যাব লাগিব। কিন্তু যদি ৰানিঙত ফেইল কৰাখিনি কিন্তু সেইটো ইভেণ্টতে শেষ হ'ব, আৰু তেওঁলোকক ফেলৰ যিখন চাৰ্ট আছে চাৰ্টখন দিব, আৰু চাৰ্টখন লৈ পিনি তেওঁ বাহিৰ হৈ যাব। বাকী যি পাছ কৰিব, পাছ কৰাৰ পিছত আপোনালোকৰ লং জাম্পৰ পৰা আকৌ আপোনাৰ চিন টাপল নিব। চিন টাপটো ঠিক তেনেকৈ এখন টেবুল, তাত টেবুল থাকিব, টেবুল তাত আপোনাৰ পাছ ফেইল। তো আপোনাৰ চিন টাপতো আমাৰ ল'ৰা বুলি ক'লেতো ফেইল কৰা ল'ৰাই নাই, কিন্তু তাতো এটা কণ্ট্ৰিবিউশ্যন হ'ব। কম্পিটিশ্যন হোৱাৰ পিছতে আপুনি তাত এটা ভাল মাৰ্কছ লৈ যাতে ওলাই আহক সেইটোৱে কামনা কৰোঁ। কিন্তু আপোনাৰ ফেলৰ কথাটো মই বাদেই দিলোঁ। পাছ কৰিলে, পাছ কৰাৰ পিছতে আপোনালোকৰ যেতিয়া আকৌ এই টেবুলখনত আপোনালোকৰ গোটেইখিনি প্ৰচিডিউৰখিনি কৰিব যে আপোনাৰ কিমান চি নাম মাৰিলে, কিমান মাৰ্কছ পালে, গোটেই চাৰ্টখন দিব। চাৰ্টখন অনাৰ পিছতে আপোনাৰ সেই ইভেণ্টখিনি শেষ। ইভেণ্ট হোৱাখিনি পিছতে আপোনাৰ বাহিৰ হৈ যাব। কিন্তু टेक ये बस जी रानिंग टेक इंटरव्यू जी मानने केम्पास आए केम्पास सम्पूर्ण भाग्य निर्णय हम गए अपनी केम्पास सोमोर लगे अपना भाग्य निर्णय हम अपना फ्यूचर केनेकुवा हम कि हम अपनी ये बुझी पा आशा करूँ गोटे कथाखिनि आपन निश्चय बुझी पाले बुझी नापाले जो मैं नेक्स्ट एटा भिडिओ बना दी जो नाइपा भी क्या आशा करूँ आज कथाखिनि निश्चय बुझी पाले। तो ये रानिंग टेक अपने एटा भाग्य टेक भी भावक एखन रानिंग टेक ना एखन आपनार भविष्य टेक आपनार माने भाग्य टेक एखन आपुनि जाते भाल मार्क्स एटा लई पिनी क्वालिफाइड उलाय आए किन्तु लंग जाम्पते यूबी माने इवेंट टेक तालोक हे लंग जाम्पर पास कर पिछते तालोक उलाय आइबो किन्तु जिखले एबीयूबी दुटा बथ आछे तालोक किन्तु चिन्ह मारि हेपिनी हे कमप्लीट हो उलाय आइबो। तो कथाखिनि एनेका धৰণৰ आशा करूँ भिडिओ तो भाल पाले जी लाइक एटा करिब आरु किबा थाकिले कमेन्ट करिब आरु सकलो सुविधाक शेयर करिब भिडिओ तो सकलो भाले थाকক धन्यवाद।